So, as a Bartala for students, Aru Robida. What happened? Happy birthday, wish you. Thank you, thank you, thank you so much. Thank you. Thank you, thank you. Thank you. Namaskar, moi Sokrapani Parahar, punorata notun vlogole sagotom janaisu. Aru aji hoise 18 September. Aru 18 September dinto mu kane khodai special karon aji dinto mu potni Hongjuktar upoja din. Celebration hoi gol rati. Sau. আৰু আজিৰ দিনটোত মই প্ৰথমে এটা যাব ওলাইছো জিমি আহিছে জিমিৰ অবিট ট্ৰেভেলছ আপোনাক চাই আছে আৰু জিমিৰ এপিসোডত সেকেন্ড টাইমৰ বাবে আহিবলৈ গৈ আছো আহি আছে জিমি অলৰেডি পালেহে মই ৰেডি হৈছো তাৰ পিছত ND24 যাম তাত ভয়েস ওভাৰ দিবলৈ আছে সো এটা আৰু তাৰ পিছত যাম এটা স্পেশাল কথাৰ কাৰণে জ্যোতি চিত্ৰগণ ৰঘুপতি আহি আছে ৰবি শর্মাৰ ৰঘুপতিত এটা হৰু চৰিত্ৰত অভিনয় কৰিম ব্লগটো চাই থাকিব আৰু তোমালোকক আমাৰ ৰিছলো ওকে ৰিসেপশনটা পাই পাবলা ND24 ত কাম হৈ গল প্ৰমো ৰেডি হৈ গল সৌৰভ দা এডিটিং কৰিলে আৰু আমি এটা কোল্ড ড্ৰিংকস খালো আহি পাই গলো জ্যোতি চিত্ৰবন ইয়াতো সাগে বিশ্বকৰ্মা পূজা হৈছিলে তো জ্যোতি চিত্ৰবন ফুমাই গলো কেফালে আছে আমাৰ ৰূপ শুটিং শুটিং কত হ'ব জানা ৰাতিপুৱা কিনে মেকআপই কিনি লৈ আছিলে এতিয়া আমি ইফালে ৰখিম আৰু ইফালে ৰৈ দিম দুটা বজাত মাতিছিল ৰবিদাই কিন্তু ৰবিদাৰ শ্বুটিং শেষ হোৱা নাই USTMত আৰু এঘণ্টামান লাগিব গতিকে জিমি আৰু মই অকণমান ফুৰি আহোঁ আৰু ছাত্ৰ ছাত্ৰীখিনি ৰৈ আছে চ' সিহঁতেও খাই মেলি ৰেডি হওক মই অকণমান এনেই ঘূৰি আহোঁ অকণমান এনেই আৰু ইফালে তো আহি পেলাই দেখি একদম তহঁতে ৰৈ দে অলপ সময় আহি আছে ৰবিদাই ফোন কৰিছে যে আহি পামেই আৰু এতিয়া আৰু 10-15 মিনিট ৰৈ দিম তাৰপিছত কামখিনি কৰিম ষ্টুডেণ্টখিনি ৰৈ আছে জিমি তাৰপিছত আমাৰো আজি সেইখিনি ক্লিপ আপুনি ব্লগত দেখুৱাব নোৱাৰে কাৰণ দোকান চিনখিনি ৰিভিল হৈ গ'লে হলত গৈ আপোনালোকে কি চাব সেইটোৱে সেইটোৱে এইটো ফ্ৰেমত আপোনাৰ মাথাটো আমাৰ মাথাৰ গোটেই ইফালে আছে এইখিনি ইফালে আছে এনেকৈ দিয়াৰ লগে লগে উল্টা হৈ যাব চ' সেই যিখিনিত উল্টা হওঁ মাজতে কাট কৰি লৈ পিছৰ খিনি আকৌ ফ্লিপ কৰিব লাগিব অ'কে এতিয়া মই এইটো এনেকৈ আছোঁ এইটো এইটো মই আহি গ'লোঁ তাৰপিছত এইটো মই দেখাই দিলোঁ গতিকে এইখিনি এটা আপুনি মাজৰ কাটটোতে কৰিব লাগিব যাতে এইটো এটা ট্ৰেঞ্জিশ্যন টাইপ লাগে দেখাত ইয়েছ এতিয়া বুজিছোঁ মই শিকি আছোঁ ন শিকি আছোঁ শিকি শিকি কৰিব লাগিব চব বস্তু শিকিব লাগিব এতিয়া শিকি আছোঁ শ্বুটিং আৰম্ভ হোৱাই নাই তো তার আগতে রাইজক আমার খুকুয়া রাইজক খানা পায় কি রে বা ইমান ইমান খুয়াইছে হ্যাঁ কি কি খুয়াইছে ভাই অগ্রজ মাছ মাংস সরি আলু ভাজি আচার নেমু আর নেমু আছে আচার আছে বঢ়িয়া জানমণি জানমণি নহয় জানো হয় আৰু অকণমান আগত আহিলে আৰু পালে হয় পালোহেঁতেন ন সৰু মাছ আলু ভাজি তাৰপিছত এই ফুলেদি মাছ তাৰপিছত আপোনাৰ এই কচুলতি তাৰপিছত আপোনাৰ আছে আচাৰ নেমু এই বঢ়িয়া এয়া কাহিনী এয়া কাহিনী এটা কথা ঠিক যে ৰঘুপতিৰ ছেটত খানা ভাল দিছে এইটো কথা মানিব লাগিব হয়নে খানা দি ইউজ কৰি ৰাখিলে মাছ ভাল লাগিব ভাল হ'ব তই খাই ল'লে তহঁতে তো খাই হৈ গ'ল নি হৈ গ'ল পুৰা খালি নে আমিও অকণমান অকণমান খাই ল'লোঁ জিমিয়ে মই কাৰণ বহুত খাব লাগিছে ভোকো লাগিছে খাই মেলি আৰু ৰঘুপতি ছেটআপত যে খানাটো ভাল খুৱাইছে সেইটো মানি গ'লে ঠিকে আছে খাই ল'লো মানে এইটো ব্লগ বনাই থৈছোঁ সেইকাৰণে যাতে ৰবিদাই পিছত নকয়
যে নোখোৱাকে আহিল আহিছে না মানে ৰবিদাই পিছত কব ন তই নোখোৱাকে গলি সেইকাৰণে মই খাই গৈছো দেখাই দিছে ৰঘুপতি চেটআপৰ খানা অৱশেষত বহু সময়ৰ অন্তত স্ক্ৰিপ্টখন হাতত আহি পালেহি আৰু স্ক্ৰিপ্ট মই নিজে লিখিছোঁ আৰু ৰবিদাই ডাইৰেক্ট কৰি থৈ গ'ল আৰু এতিয়া তুমি কি পোষ্টত আছা ইয়াত চিফ এছিষ্টেণ্ট ডাইৰেক্টৰ স্ক্ৰিপ্ট চুপাৰভাইজাৰ তো ঠিকে আছে চলি যাব আৰু স্ক্ৰিপ্ট আচলতে এইটো আৰু বাঁহাতীয়া খেল বুলি ক'লো চক্ৰৰ কাৰণে প্লিজ আৰু নহয় আৰু তো স্ক্ৰিপ্ট আহি গ'ল এতিয়া ট্ৰাই কৰোঁ অকণমান দেখাই আছোঁ ৰঘুপতিত কি হয় আজি বাৰ্তালাপৰ ষ্টুডেণ্টছ আৰু ৰবিদা প্ৰথমতে হেপী বাৰ্থডে উইছ কৰি দে আগতীয়াকৈ ৰবিদা আপোনাৰ শ্বুটিং চলি আছে ৰঘুপতি ৰবি শৰ্মাৰ ৰঘুপতি শ্বুটিং চলি আছে আৰু কিমান বাকী আছে আমাৰ প্ৰায় 20% কাম বাকী আছে এতিয়াও এইটো এটা পেচ হিচাপে ধৰিছোঁ আমি লাষ্ট মান্থত আমি কাম শেষ কৰিম আৰু ৰাইজৰ মাজতে উলিয়াই দিম ডিচেম্বৰত ছেকেণ্ড উইকত আমি প্লেন কৰিছোঁ চ'ফাৰ খালি থকা শ্বটৰ ওপৰত ডিপেণ্ড কৰিম কিন্তু আমি এইটো বছৰতে ৰিলিজ কৰিলে আমি ৰেডি হৈ যাম আৰু মোৰ হাতত আহি পৰিলে স্ক্ৰিপ্ট মই কি কৰিম দাদা নিউজ এংকৰ এজনৰ ডাইৰেক্টৰ এটা কৰিব মানে অন্য নহয় আচলতে এইবিলাক চৰিত্ৰ সৰু হ'লেও এই চৰিত্ৰসমূহ মুখ্য চৰিত্ৰ এইকাৰণে কাৰণ এই চৰিত্ৰখিনি নহ'লে আমাৰ কাহিনী আগ নাবাঢ়ে গতিকে স্ক্ৰীণ টাইমটো কিমান ইম্পৰ্টেণ্ট সেইটো মই নিজেও কোনো গুৰুত্ব দিয়া নাই ক'ৰবাত ক'ৰবাত আমিও গেষ্ট এপিয়াৰেঞ্চ কৰোঁ কিন্তু কথা হৈছে কি যে মোৰ ভাই বন্ধুসকল যেতিয়া সোমাই থাকে ছবিখনৰ ভিতৰত তেতিয়া ক'ব নোৱাৰা কিন্তু এটা আশীৰ্বাদ স্বৰূপ হয় তাৰমানে আৰু যিকোনো এজন মানুহে আহি মোৰ তাত কাম কৰিব পাৰে কিন্তু সেইটো কৰাতকৈ মোৰ যিকেইজন মানুহ ক্লোজ সেইকেইজন যেতিয়া এটা ৰিলত মোৰ লগত আবদ্ধ হৈ যাব এইটো বছৰ দুবছৰ থাকি যাব থেংক ইউ ছ' মাছ এইটো এটা কালজয়ী এটা প্ৰডাক্ট হৈ থাকি যাব আৰু আমি যিমান দূৰ চেষ্টা কৰিছোঁ প্ৰডাক্টটো যিমান ভাল হ'ব বুলি ভাবিছোঁ সেই এইখন চাগে দৰ্শকে কেইবাবাৰো চাব আৰু কেইবা দশকো মানুহে উপভোগ কৰি থাকিব পাৰিব গতিকে আমি থাকি যাম তাত আমি যেতিয়া পৃথিৱীৰ পৰা নাইকিয়া হৈ যাওঁ কোনো ঠিক নাই মই ঈশ্বৰ কওক কাৰো বাকী কাৰো একো নাই আমাৰ বয়সো বেছি কিন্তু আমি থাকি যাম ৰিলত আজীৱন আৰু মই ভাবোঁ যে হিষ্ট্ৰীত সোমোৱাৰ আটাইতকৈ শ্বৰ্টকাট এইটোৱে নহ'লে ইতিহাসত সোমোৱাৰ বেলেগ পদ্ধতি নাই আমি ছবি ইতিহাসত থাকি যাম অন্তত গতিকে সেইটো থাকক এইখন ছবি কেতিয়াবা আজিৰ পৰা আৰু 3-4 দশক পাছত হয়তো যে 2000 ইমান চনত মানুহবোৰ কেনেকুৱা আছিল কি কাপোৰ পিন্ধিছিল চুলি কেনেকৈ ৰাখিছিল চাব মন গ'লে তেওঁলোকে এইখন চিনেমা চাবলৈ সাংঘাতিক এটা গুৰুত্বপূৰ্ণ ভূমিকা আচলতে ছবিবিলাকৰ থাকে থেংক ইউ ৰবিদা এইখিনি সুযোগ দিয়াৰ বাবে আৰু এডভান্স হেপী বাৰ্থডে মোৰ ফালৰ পৰা থেংক ইউ ছ' মাছ থেংক ইউ এডভান্স মানে আজি আটাইতকৈ সুন্দৰ বাৰ্থডে গিফ্ট থেংক ইউ মোক ইমান ধুনীয়া এটা সুযোগ দিয়াৰ বাবে ভাল লাগিলে পাইছোনে বাৰু অলপ অলপ ঠিক আছে পাইছে বুলি থেংক ইউ থেংক ইউ আৰু এইফালে সুব্ৰত আছে সুব্ৰত কিন্তু অশেষ ধন্যবাদ সুবিধা দিয়া কাৰণে মইহে আপোনাক ধন্যবাদ জনাইছোঁ আপুনি ইমান ধৈৰ্যৰে আমাৰ মাজত আমাৰ আপোনাৰ বহুমূলীয়া সময় আমাক দিলে থেংক ইউ ছ' মাছ থেংক ইউ ৱেলকাম বাৰ্তালাপলৈ আমন্ত্ৰণ কৰিলোঁ আৰু ডেফিনেটলি মইতো ভাবি আছোঁ মই কেতিয়া সিমানখিনি সেই তোমালোক ব্যস্ত থাকা যে সেইকাৰণে থেংক ইউ ছ' মাছ থেংক ইউ দাদা থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ ফাইনেলি পাৰ্টি হৈ গ'ল বাৰ্থডে গাৰ্লে খাই ফাইনেলি পাৰ্টিটো খোৱা দিলোঁ এইফালে পুতুৱে মোবাইল চাই আছে এইটো মোৰ আটাইতকৈ বেয়া কথাটোৱে সেইটো বেয়া খাই আছে ভালে পাৰ্থক অ'কে তো আজিৰ ব্লগটো ইমানতে শেষ কৰোঁ কাৰণ বহুত ভাগৰ লাগিছে দিনটো চ' বাই বাই থেংক ইউ